টেনশন দিছে বাইয়ে গটিকে এইবোৰ কথা মোৰ আগত কোৱাতকৈ বাক বুঝাবা আৰু যদি ডিভোর্স পেপাৰত সাইন করিলে সকলো সমস্যাৰ সমাধান হয় তেতিয়াহলে বাৰ লগত ডাইৰেক্টলি সেই কথা হৰকে পাতা আপোনাৰ বৰপুত্ৰ রাজ ফুকনে হেনু প্ৰায় 15 বছৰমান আগতে শিলঘাটত এজনী ছোৱালী ধৰ্ষণ কৰিছিল কওকচোন কওক আকৌ এবাৰ কওক মানে 15 বছৰ আগতে রাজ ফুকনে আপোনাৰ সতীত্ব নষ্ট কৰিছিল আসলতে আপোনালোক ভাল সিনেমা নাটকৰ নাট্যকাৰ হ'ব পাৰিলে হয় বৰ সুন্দৰ ৰচনা হৈছে বৰ ভাল হৈছে সুন্দৰ হৈছে আপুনি কথাটো ছিৰিয়াছলি লওক ছিৰিয়াছলি বি ছিৰিয়াছ দেই তো আপুনি বাৰে বাৰে হাঁহি আছে যে অদিতে কিবা এটা কব খুজিছে নুশুনে কিয় শুনিম কিন্তু তাৰ আগতে অদিতিয়ে মোক এটা প্ৰশ্নৰ উত্তৰ দিব লাগিব সুধক কি প্ৰশ্ন আপুনি খুব ব্যস্ত নেকি নহয় কিয় সুধিলে তেনেহলে 15 বছৰ আগতে আপোনাৰ লগত এটা ঘটনা হৈ গ'ল আজি 15 বছৰ পাছত আপুনি থানাত গোচৰ দিবলৈ আহিছে আচলতে হ'ব হ'ব এইবোৰ নাটক আৰু নুশুনাব ৰ'ব ৰ'ব আপুনি যিয়ে নাভাবক কিয় এয়া সঁচা কথা রাজ ফুকন সঁচাকৈ এজন ধর্ষণকাৰী 15 বছৰ আগতে বিভিন্ন কাৰণত তেওঁৰ ওপৰত অদিতিহঁতৰ ঘৰখনে কেছ নকৰিলে নকৰিলে নহয় কৰিছিল কিন্তু উঠাই ল'লে 15 বছৰৰ পাছত এই কেছ আকৌ ৰেজিষ্টাৰ হ'ব উপযুক্ত প্ৰমাণ সহকাৰে হ'ব আপোনাৰ থানালৈ আহি হাঁহি উঠা নাটক শুনাবলৈ আমাৰো সময় নাই শুনা থানাত কেছৰ উপৰি কেছ আরে নিজকে সময় দিবলৈ নাপাও এইবোৰ মিছা কথা কৈ সময় কিয় নষ্ট কৰিছে কওকচোন হা এইবোৰ কৰি আপুনি রাজ ফুকনৰ পৰা কিমান টকা আদায় কৰিব সেইটো মোৰ জনা আছে আপুনি কেছটো ল'ব নে নলয় আগতে প্ৰমাণ লাগিব ঘটনাটো হৈছিল নে নাই বিনা প্ৰমাণত 15 বছৰৰ আগৰ কেছ মই নলওঁ হয় নেকি ঠিক আছে তেনেহ'লে এডিশ্যনেল এছপি পাৰ্থপ্ৰতিম বেজবৰুৱাই ফোন কৰিলেতো আপুনি কেছটো ল'ব পাৰিব কেইদিনমান ধৈৰ্য ধৰক আপোনাৰ ওচৰলৈ অহাৰ আগতে আমি তেওঁৰ ওচৰৰ পৰাই আহিছোঁ আপুনি এটা হাঁহক প্ৰাণ খুলি হাঁহক আৰু এদিন ভালকৈ হোমাবলৈ আহিম এতিয়া আহিছোঁ এতিয়া কি কৰিব পৰা যাব দিগন্তদা থানাত দেখোন FIR লোৱাৰ আশাই নাই এই থানাখনৰ অচিজনেও গুৰু গোসাঁই নামনা হৈছে কিমান দিন FIR নোলোৱাকৈ থাকিব FIR ল'বই লাগিব ইচ্ছা কৰিলে মই এতিয়াই নিউজ কৰি প্ৰেছাৰ দি FIR ল'বলৈ বাধ্য কৰাই দিব পাৰোঁ তেনেহ'লে সেইটোৱে কৰা ভাল নেকি সেইটো কৰিবলৈ এতিয়াও সময় অহা নাই এতিয়া আমি চাইলেণ্টলিয়ে কামবোৰ কৰি থাকোঁ শত্ৰুক দুৰ্বল বুলি ভাবিলে নহ'ব নিউজ কৰিবলৈ কিমান সময় লাগিছে কিন্তু তাৰ আগতে আমি কৰিবলগীয়া কামখিনি কৰোঁ তেনেহ'লে এতিয়া কি কৰিম আৰু এতিয়া তুমি ঘৰলৈ যোৱা মই মাতিলে তুমি আকৌ আহিবা ইয়াতকৈ বেছি দেৰি হ'লে ঘূৰা ঘূৰিয়ে চিন্তা কৰিব ঠিকেই মোক ইমান আৰ্জেণ্টলি মাতি পঠিয়ালা যে কথাটো কি ইজ এভৰিথিং অ'কে সকলো ঠিকে আছেতো সকলো ঠিকে থাকিলে মই তোক এনেকৈ মাতি পঠিয়াওঁ নেকি অদিতিক তই আগতেই চিনি পাওঁ নেকি দেউতা শিলঘাটৰ ঘটনাটোৰ সেই ছোৱালীজনীয়ে অদিতি নেকি অদিতিৰ কথা মোক এনেকৈ সুধিছা যে মই তোক যিটো সুধিছোঁ সেইটো কওঁ অদিতিয়ে থানাত কেছ দিবলৈ ওলাইছে তাইৰ লগত যি ঘটনা ঘটিছিল সেয়া তোৰ বাবেই হৈছিল কথাটো সঁচানে মিছা
তই শিলঘাটত যি কৰিছিলি আৰু অদিতিৰ লগত যি ঘটিছিল তাৰ সাদৃশ্য আছে নেকি? আৰে তই মুখেৰে একো নকও কিয়? এইমাত্ৰ এডিশ্যনেল এছপিয়ে ফোন কৰিছিল, তাই তেখেতৰ আগত তোৰ কথাবিলাক কৈছে। কথাবিলাক সঁচা নেকি? সেই ছোৱালীজনীয়ে অদিতি বৰুৱা। মই ঠিকেই অনুভৱ কৰিছিলো খাটাংটো চব শেষ হৈ গ'ল। তই কেতিয়া গম পালি সেইজনী ছোৱালী যে অদিতি? প্ৰথমতে মোৰ সন্দেহ হৈছিল, কিন্তু পাছত মই কনফাৰ্ম হ'লো। তেনেহ'লে আমাক কোৱা নাছিলি কিয়? কেনেকৈ কওঁ দেউতা, অলৰেডি বিয়াখন হৈয়ে গ'ল। তাইক আমাৰ ঘৰৰ বোৱাৰী হিচাপে দেখি মই তেতিয়াই শ্বকড হৈছিলোঁ। আমাৰ এই মূৰ্খটোৱে কেৱল মুখখন ধুনীয়া দেখি এজনী ছোৱালীক আমাৰ ঘৰৰ বোৱাৰী কৰি আনিলে, তাতে মোৰ কি দুখ? চুপ, কথা নকবি। তই নীৰৱে যি কৰিছে নজনা কি কৰিছে, আৰু তই যদি জানিছিলি মোক কোৱা নাছিলি কিয়? এতিয়া এইবোৰ কথা যদি মিডিয়াত ওলায় কি হ'ব এবাৰ ভাবি চাইছো। হা, কিয় কথাবোৰ বুজালে বুজি নাপাওঁ। ভাবিছিলো তই যি ভুল কৰিছিলি সেয়া তাতেই শেষ হ'ল, কিন্তু নাই হোৱা। তই যি ভুল কৰিছিলি তাৰ পৰিণাম তই এতিয়াহে ভোগ কৰিবি। ৰবি, ক'লৈ গৈছিল তই? মই এডিশ্যনেল এছপি পাৰ্থপ্ৰতিম বেজবৰুৱাক লগ কৰিবলৈ গৈছিলোঁ। কিয়? মোৰ ঘটনাটোৰ বিষয়ে তেওঁৰ মতামত কি আৰু মই কেনেকৈ ন্যায় পাব পাৰোঁ সেই বিষয়ে আলোচনা কৰিবলৈ তেখেতৰ কাহিলীপাৰা অফিচটোলৈ গৈছিলোঁ। তোৰ মাৰ বাপে সব মৰিল বুলি ভাবিল নেকি? তেনেকৈ কিয় কৈছা দেউতা? তেনেকৈ নকৈ আকৌ কেনেকৈ ক'ব লাগে? তই ওলাই যোৱাৰ আগতে মোৰ লগত বা দেউতাৰ লগত কথাবোৰ আলোচনা কৰিব নালাগিছিল? কথাবোৰতো মই তোমালোকক কৈছোৱেই মা, তোমালোকেহে মোক এইবোৰ কাম কৰিবলৈ মানা কৰিছা। মই তোমালোকৰ পৰা অলপো সাহস নাপাই ভাবিলোঁ যে এইবোৰ কাম মই নিজেই কৰাটোৱে ভাল। সতীত্ব মোৰ হেৰাইছে, গতিকে এই যুদ্ধখন মই অকলেই যুঁজিব লাগিব। চুপ, এটা কথাও নকবি। আজিলৈকে তোৰ কাৰণে কি আমি একো কৰা নাছিলোঁ? কৰিছা, কিন্তু যি কৰিছা ভুল কৰিছা। তোমালোকে ভুল পথেৰে আগুৱাই আহিলা মা, আৰু এইহাৰ কথা তোমালোকে মানি ল'বই লাগিব। তোৰ দৰে নেতাই ৰাজনীতি কৰিবলৈ গ'লে মানুহে গাত থু পেলাব। যা, ৰাস্তাত মাৰপিট কৰিবলৈ তোৰ সেইখিনি যোগ্যতাহে আছে, ৰাজনীতি কৰাৰ যোগ্যতাটো তোৰ নাই। মোৰ এটা সপোন আছিল যে মই ইমান কষ্টৰে গঢ়া ঠাইডোখৰত এদিন মোৰ পুত্ৰই ভৰি থ'ব। মোৰ পুত্ৰ MLA হ'ব, মিনিষ্টাৰ হ'ব, মোৰ লিগেচিটো আগুৱাই নিব। কিন্তু সেইবোৰ এতিয়া আকাশত চাং পতাৰ দৰে হ'ল। মোৰ সেই আশা কেতিয়াও পূৰণ নহয়। কিমানবাৰ বুজালো যে ৰাজনীতি কৰিবলৈ হ'লে মগজু লাগিব, ধৈৰ্য ধৰিব লাগিব, কিন্তু সেইবোৰ কৈ জানো কিবাৰ লাভ হ'ল? এনেও কলিয়াবৰ সমষ্টিৰ কাৰণে টিকট বিচাৰি বহুত নেতাই পাৰ্টিত লাগি আছে। এতিয়া তোৰ অতীতৰ সেইবোৰ কথা জনাৰ পিছত কি কাৰণে তোক টিকট দিব? ময়ো দলত আৰু মুখ খুলিব নোৱাৰিম, এতিয়াতো সকলোৱে এইবোৰ কথা জানিব। ৰ'বাচোন, কথাবিলাক অলপ মনে মনে কোৱা, মোৰটোৱে শুনিব। শুনক, এনেওতো এদিন সকলোৱে এইবোৰ কথা জানিবই, গতিকে এতিয়াই শুনক। সি মোক আগতে কোৱা হ'লে মই কথাবোৰ মেনেজ কৰিব পাৰিলোহেঁতেন। এতিয়া আনৰটো বাদ দিয়া, নীৰৱে সুধিলে মই কি উত্তৰ দিম?
এতিয়া তোর দরে নেতায় রাজনীতি করবলে গলে মানুষে গাঁথু পেলাব। যা রাস্তাত মারপিট করবে, তোর সেইখিনি যোগ্যতা হে আছে, রাজনীতি করার যোগ্যতা তো তোর নাই। তোক আসলতে ইউএসত নথৈ জেলত থব লাগিছিল, তেতিয়াহে তই মানুষ হয়ে উলাই আহিলিহেঁতেন। তই এটা কথা ভালদরে বুঝিল, এই কেসটোর সংক্রান্ত তো আর কলৈকো যাব নোৱাৰ। দেউতা, তই কি ভাবিছ তোর লগত হওয়া ঘটনাটার কারণে তো কোনে ন্যায় দিব? অবশ্যে তই ঠিকই কৈছ, আজির পর 15 বছর আগতে আমি যিবোৰ কথা ভাবিব লাগিছিল আর এতিয়া হৈ যোৱা কথাবোৰ ভাবি থাকি লাভ নাই। চা মাজনী, আইনে আদালতে তোক ন্যায় দিব নোৱাৰে। এতিয়া আইন আদালত আমোলা মন্ত্রীর দরে ক্ষমতাশালী মানুষের নির্দেশত চলে, প্রথমতে কামবোৰ ঠিকই করব, পাছত গৈ পয়সার খেল হব। আর যদি এইবোৰ পর্যায়লৈ যায় মান সন্মান কোনো নাথাকিব গৈ। এতিয়া এসব বাদ দে, মোৰ পার্থপ্রতিম বেজবৰুৱাৰ ওপৰ বিশ্বাস আছে দেউতা। তেখেত এনে এজন বিষয়া নহয়, তেখেত ভাল, তেখেতে কোনো মন্ত্রী বিষয়ার কথা উঠা বহা নকরে। আরে এদিন লগ পায়ে মানুষের চরিত্রের কথা নকবি, বাদ দে, এবার একো লাভ নাই। কিমান দিন তো ন্যায় বিচারি কোর্টের বাকরে বাকরে স্যান্ডেল চুচুরে করে ফুরবি, এতিয়াও কোর্টত লাখ লাখ কেস পড়ি আছে, এতিয়াও তোর দরে হাজারজনী অতিথিয়ে ন্যায় বিচারি কোর্টলৈ তাঁত বাতি করে করে হতাশাত ভুগিছে। সত্যতো মানি ল, টিভি চা পেপার পড় দেখিবি প্রতিদিনে কিমানজনী তোর দরে অতিথি ধর্ষিতা হয়েছে, তো ভাব নাকি তেওঁলোকে ন্যায় পাওয়া বলে। আর প্রকৃততে আইনে যদি ন্যায় দিম বলে ভাবিলে হয় তেনেহলে আমার দরে দেশত ধর্ষণের দরে ইমান গুরুতর অপরাধ করবলৈ অপরাধীয় ভয় করলে হয়। ইয়াত এগারী নারী ধর্ষিতা হলে তান্দর করা হয়, ন্যায় বিচারি উকিল পুলিশ থানায় থানায় পয়সা বিলাই ফুরা বাইরে একো নহয়। গতি সময় থাকতেই বুঝি পা, মোর এতিয়াও বহুত কাম করবলে বাকি আছে, আর এজনী ছোৱালীক বিয়া দিবলে আছে, আর এইবোৰতে লাগি থকা মানে সময়ের অপচয়। দেউতারে ঠিকই কৈছে মাজনী, তো কথাবিলাক অলপ বুঝি চাবলৈ চেষ্টা করছুন। হেৰা, ডিভোর্সের কাগজখানি তাইক আনি দিয়া, সেইবোৰ সহি করে তাই সিহঁতৰ ঘৰলৈ পঠিয়াই দিয়ক, এনেকৈ কথাবোৰ শেষ হয় যদি হোক। বহুত সহ্য করল আর মন নাই। থানাত কেসটো কিয় নললে? সকলো ফুকনৰ মানুহ, উপযুক্ত প্ৰমাণ নোহোৱাকে তেওঁলোকে কেসটো ল'ব বিচৰা নাই। তহঁতো থানালৈ গলি, এতিয়াতো ফুকনৰ কাণত পৰিবই, এতিয়া কি কৰিম বুলি ভাবিছ? একো নাই, থানাই কেসটো ল'বলৈ বাধ্য হৈ যাব। আকৌ এবাৰ পাৰ্থপ্ৰতিম বেজবৰুৱা ছাৰৰ ওচৰলৈ যাব লাগিব, তেখেতক ফোনত কথাবোৰ ক'বলৈ ভাল লগা নাই। বুজিছোঁ, আৰু এটা কাম কৰিব লাগিব, অদিতিক লৈ এবাৰ শিলঘাটলৈ যাব লাগিব। ঘটনাটো পুৰণি, জামালাটো অলপ হ'বই, এটা কাম কৰ, কি কৰিম ভাবি থকাতকৈ কামটো ডাইৰেক্ট কৰ। চা, এতিয়া শিলঘাটৰ মানুহবিলাক তোৰ লগত ভাল হৈ আছে, কেইদিনমানৰ পাছত যে তোৰ হৈ কথা ক'ব তাৰ কিন্তু আশা নাই, কাৰণ ফুকনে জানে মানুহৰ কথা কেনেকৈ সলনি কৰিব লাগে। ঐ, এটা কাম কৰ, আমি শিলঘাটৰ মানুহখিনিৰ কথা কেমেৰাত ৰেকৰ্ডিং কৰি ৰাখোঁ, ভৱিষ্যতে তেওঁলোকৰ কথা সলনি হ'লেও প্ৰব্লেম নহ'ব। তই যিমান দিনলৈকে ইয়াত থাক থাক, তাত মোৰ কোনো আপত্তি নাই, কিন্তু তই তাৰ আগতে এই ডিভোর্স পেপাৰখনত ছাইন কৰিব লাগিব।
মোক বিয়া দিয়াৰ যি দায়িত্ব আছিল সেয়া তোমালোকে কৰিলা। কিন্তু এতিয়া মই নীৰৱৰ পৰা ডিভৰ্চ লওঁ নলওঁ সেয়া মোৰ কথা। যিহেতু এইটো একান্ত ব্যক্তিগত কথা, গতিকে তোমালোকে মোক জোৰ নকৰিবা। আজিৰ তাৰিখলৈকে নীৰৱৰ ঘৰখনৰ পৰা মই যিখিনি কষ্ট পালোঁ এনেকৈ ডিভৰ্চ দিলে কেনেকৈ হ'ব? তেখেতসকলকো মই পোৱা কষ্টখিনি অনুভৱ কৰিবলৈ এটা সুবিধা দিব লাগিব। তোমালোকে ইমান সহজে হাৰ মানিলা বুলি মই হাৰ নামানো। ৰাজ ফুকনৰ পলিটিকেল কেৰিয়াৰ, ছ'চিয়েল ষ্টেটাছ সকলো শেষ কৰিম। চাই থাকা। তোমালোককো কওঁ, এনেধৰণৰ কথা কৈ মোৰ মনোবল নোহোৱা নকৰিবা। তই যিমান দিনলৈকে ইয়াত থাক থাক, তাত মোৰ কোনো আপত্তি নাই। কিন্তু তই তাৰ আগতে এই ডিভৰ্চ পেপাৰখনত ছাইন কৰিব লাগিব। তেনেহ'লে ঠিক আছে, মই ইয়াৰ পৰা গুচি যাম। কিন্তু এই ডিভৰ্চ পেপাৰত মই ছাইন নকৰোঁ। আরে আপনি কথা কি এনেক কলে? ঠিকই কইছো, যদি তাই ডিভোর্স পেপারখন সাইন নকরে তাহলে তাই এখন ঘর থাকবে নয়।